নমস্কাৰ মই মৌসুমী আপোনালোকক মোৰ চেনেলৰ আনাতা ব্লগলৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলোবোৰ ভালে কুশলে আছে আৰু উঠিয়ে চাহ পানী খালোঁ অকণমান দেৰি হৈছে কাৰণ আজি হৈছে ছানডে দেৰি হৈছে উঠোঁতে উঠি ভাবিলোঁ প্ৰথমতে এটা পাৰ্টি আছে চ' পাৰ্টিৰ কাৰণে এটা ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ যিহেতুকে মই বনাই লৈ গৈ আছোঁ পাৰ্টিত এয়া আজি এগ কৰ্মাৰ ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু একদম ফাৰ্ষ্টতে কওঁ যে এই এগ কৰ্মা আজি যি বনাই লৈ যাম এই ভিডিঅ'টো আচলতে আজিৰ নহয় ৰেকৰ্ডিংটো মই আগতেই কৰি ৰাখিছিলোঁ আগতে মই অলৰেডি দুই তিনিবাৰ বনাইছিলোঁ এবাৰ বনাওঁতে ভাবিলোঁ কি ইয়াৰে ৰেচিপিটো মই ৰেকৰ্ডিং কৰিয়ে ৰাখোঁ কিন্তু আকৌ মই যিদিনা আজি বনাবলৈ ওলাইছোঁ ভাবিলোঁ কি অলৰেডি ৰেকৰ্ডিংটো আছে মোৰ গতিকে মই ৰেচিপি সেইটোৱে শ্বেয়াৰ কৰিম কিন্তু আজিও এগ কৰ্মাই বনাই লৈ যাম চ' এয়াই কথা আৰু কণী চনী বইল হৈ গ'ল এতিয়া বাকী ৰেচিপিটোলৈ আহিছোঁ গোটেই এওঁ চেলাই দিলে গোটেই কণীবিলাক তাৰপিছত আৰু এইবোৰ গোটেই লেতেৰা হৈছে নিজৰ ভাত চাতৰ কিবা কিবি যোগাৰ আছে সেইবোৰেই খাম আমি এতিয়া উঠোঁতে বহুত দেৰি হৈছে তাৰ কাৰণে মোৰ মানে চব উল্টা পুল্টা হৈ গৈছে তো বনাওঁ ফটাফট এতিয়া ৰেচিপিটো শ্বেয়াৰ কৰোঁ আপোনালোকৰ লগত তাৰপিছত আৰু দেখাই আছোঁ বাকী মোৰ অৱস্থা নাই কিটচেনৰ বাৰু একদম মোক কৰি দিয়ক আৰু কথা আছিল সেইটোৱে ভাবিলোঁ কি আগতেও এগ কৰ্মা অলৰেডি বহুতবাৰ বনাইছোঁ ৰেচিপি ৰাখিছিলোঁ মই ৰেকৰ্ডিং কৰি সেইটো শ্বেয়াৰ কৰা হোৱা নাছিল গতিকে ভাবিলোঁ কি যিহেতুকে ৰেকৰ্ডিংটো মোৰ আছে অলৰেডি এগ কৰ্মাকে বনাওঁ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আজি বনাই লৈ যোৱা আগতে বনাই লৈ যোৱা বা আগতেও ৰেকৰ্ডিং কৰা আজি ৰেকৰ্ডিং কৰা একেই কথা আজিও মই বনাইছোঁৱে কিন্তু ৰেচিপি আজিৰ নহয় আগৰ ৰেচিপি কিন্তু এগ কৰ্মাই গতিকে ভাবিলোঁ কি সেইটো ৰেচিপিয়ে শ্বেয়াৰ কৰোঁ কালাৰৰ ডিফাৰেঞ্চটো আপোনালোকে পিছত দেখিবলৈ পাব কিন্তু বাৰু এতিয়া লৈছোঁ এয়া আমাৰ বাদাম এমুঠি মগজ একমুঠি আৰু কাজু বাদাম দুমুঠিমান লৈছোঁ গোটেইখিনি ভাল পেষ্ট বনাই ল'ব লাগিব আৰু আপোনালোকৰ তাতে যি থাকে সেই ল'লে হ'ল কাজু বাদাম যদি থাকে কাজু বাদামেই অকল দিলে হ'ল আৰু নহ'লে আমাৰ নৰ্মেল বাদাম আৰু কাজু বাদাম আৰু এয়া তেল লৈছোঁ মই মোটামুটি এক কাপতকৈ অলপ কম তেল যিকোনো তেল দিব পাৰোঁ আৰু তেলত এয়া এক চামুচ চেনি দি দিছোঁ চেনিটো মাষ্ট আৰু এগ কৰ্মাত অকণমান বেছিও দিব পাৰে চেনিখিনি দিয়াৰ পিছত অকণমান লৰাই দিছিলোঁ আৰু এইখিনি পেষ্ট বনাই লওঁ আৰু দুৰ্ভাগ্যক্ৰমে চাওকচোন মোৰ এটা ক্লিপ হেৰাই গ'ল গতিকে মই ভাবিছোঁ কৈ দিওঁ আপোনালোকক যে তেলত মই লং তিনিটা ইলাইচি তিনিটা ডালচেনি তিনিডালমান আৰু তেজপাত ফালি এটা তেজপাত দুপাত কৰি দি দিছিলোঁ আৰু লগত দীঘলীয়া দীঘলীয়াকৈ একদম পাতলাকৈ কটা পিঁয়াজ এক কাপৰ সমান দি দিছিলোঁ মোটামুটি ডাঙৰ পিঁয়াজ এটা আমাৰ ইয়াৰে পিঁয়াজবিলাক জানেই আৰু পিঁয়াজৰ চাইজ অনুযায়ী পিঁয়াজবোৰ দিব আমাৰ তাতে সৰু সৰু পিঁয়াজ গতিকে হয়তো চাৰিটামান লাগিব তাৰপিছত পিঁয়াজখিনি খুব ধুনীয়া একদম গোল্ডেন ব্ৰাউন হোৱালৈকে এনেকুৱা হোৱালৈকে ফ্ৰাই কৰিব লাগিব আৰু ইয়াতে মই আমাৰ চাহ চামুচেৰে এক চামুচ আদা বটা দি দিছোঁ আৰু ৰহুন বটা এক চামুচ দি দিছোঁ আদা ৰহুনখিনি দিয়াৰ পিছত খুব ধুনীয়াকৈ অকণমান সময় দুমিনিটমান সময় ভালদৰে ফ্ৰাই কৰিব লাগিব আৰু আদা ৰহুনখিনি ফ্ৰাই হোৱাৰ পিছত আৰু ইয়াতে সামগ্ৰী বহুত লাগে কিন্তু আদা ৰহুন ফ্ৰাই হোৱাৰ লগে লগে অকণমান সময় দুমিনিটমান সময় এয়া দিছোঁ মই পেষ্ট কৰা পিঁয়াজ দি দিছোঁ পিঁয়াজ মই আধা কাপ জোখেৰে ক'ব পাৰি আধা কাপ জোখেৰে একদম গ্ৰাইণ্ড কৰি পিঁয়াজ দি দিছোঁ পিঁয়াজখিনি আৰু আদা ৰহুনৰ পেষ্টটো ভালদৰে ফ্ৰাই হোৱাৰ লগে লগে বেছি ভালদৰে নহয় অকণমান ফ্ৰাই হোৱাৰ লগে লগে ইয়াক কাজু বাদাম বাদাম আৰু মগজৰ পেষ্টটো দি দিছোঁ আপোনালোকৰ তাতে যি বাদাম থাকে সেয়া বাদাম দিলে হ'ল কাজু বাদাম মাষ্ট কিন্তু দিবই লাগিব বাকী আৰু নৰ্মেল বাদাম থাকিলে দিলে হ'ল আৰু এইখিনি খুব ধুনীয়াকৈ ফ্ৰাই কৰিব লাগিব কিন্তু পিঁয়াজ গোটেই পিঁয়াজ আদা ৰহুন আৰু বাদামৰ পেষ্টটো ভালদৰে ফ্ৰাই হ'ব লাগিব আৰু এগ কৰ্মা খাবলৈ যিমানে টেষ্টি বনাবলৈ অকণমান কষ্ট এইটো একদম ফ্ৰাইৰ ওপৰত ডিপেণ্ড কৰে আৰু ইয়াত মই নিমখ দিছোঁ নিমখ পৰিমাণ অনুযায়ী দি দিব আৰু এগ কৰ্মাৰ কথা হ'ল যিমানে ফ্ৰাই কৰিব সিমানে টেষ্ট বাঢ়িব এয়া মই দৈ লৈছোঁ তিনি চামুচমান দৈত অকণমান আটা দি লওঁ মই সদায় আৰু দি পেলাই ভালদৰে একদম একদম পূৰা মিহি কৰি এইদৰে ঘুটি লওঁ মিক্স কৰি লওঁ আচলতে আৰু এয়া দৈখিনি দি দিছোঁ এতিয়া আচলতে নহ'লে আটা নিদিলে দৈটো অকণমান ফাটি যোৱাৰ নিচিনাকৈ হয় সেইটো ভয়ৰ কাৰণে মই অকণমান আটা দি দৈ সদায় মিক্স কৰোঁ আৰু দৈখিনি দিয়াৰ পিছত গোটেই দৈ আমাৰ বাদামৰ পেষ্টখিনি পিঁয়াজৰ পেষ্ট ভালদৰে ফ্ৰাই কৰিব লাগিব গোটেই কিন্তু গাখীৰৰ প্ৰডাক্ট ইয়াতে গতিকে সঘনাই নলৰালে তলত লাগি যোৱাৰ চান্স বেছি থাকে
আৰু মই আগতেও বাকী কৈছোঁ যে একদম খাবলৈ টেষ্টি কিন্তু ইয়াতে ফ্ৰাইৰ ওপৰত ডিপেণ্ড কৰে যিমান ভালদৰে ফ্ৰাই কৰিব সিমান টেষ্ট বাঢ়িব এতিয়া মই এয়া দিছোঁ কাশ্মীৰ ৰেড চিলি পাউডাৰ দুচামুচ অকণমান বেছিকৈ দিছোঁ কালাৰটো অকণমান বেছি আহিব বুলি ভাবিয়ে দি দিছোঁ ভালদৰে আকৌ লৰাইছোঁ আৰু অকণমান হাফ চাহ চামুচৰ সমান আৰু অকণমান ৰঙা জলকীয়া পাউডাৰ দিছোঁ যিটো জ্বলা সেইটো দিয়াৰ পিছতো ভালদৰে লৰাই দিছোঁ আৰু মই আগতেও কৈছোঁ যে ফ্ৰাই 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 আৰু মোটামুটি চাগে 20-25 মিনিটমান এই বাদামৰ পেষ্ট পিঁয়াজৰ পেষ্ট আৰু যিটো দৈ দিছোঁ গোটেইখিনি ফ্ৰাই কৰিব লাগিব তেতিয়াহে ভাল এটা একদম টেষ্ট আহিব আৰু দেখিছেনে মোৰ মোটামুটি 10 মিনিটমান ফ্ৰাই কৰা হৈছে ইয়া মই জিৰাৰ গুড়া হাফ চাহ চামুচ ধনিয়াৰ গুড়া হাফ চাহ চামুচ বুলি ক'ব পাৰিব আৰু গোটেইখিনি দিয়াৰ পিছত আকৌ ভালদৰে এবাৰ লৰাই দি দিছোঁ আৰু আমি মোটামুটি 20-25 মিনিট ফ্ৰাই কৰিব লাগিব বুলি কৈছোঁৱে মই মই মোটামুটি 15 মিনিটমান এতিয়া ফ্ৰাই হোৱাৰ পিছত দেখিছে ওপৰত একদম খুব ধুনীয়া এটা তেলটো উঠি আহিছে ওপৰত গতিকে মই আকৌ লৰাই দিছোঁ এবাৰ আৰু এতিয়া অকণমান জাষ্ট পানী দিছোঁ কাৰণ গাখীৰৰ প্ৰডাক্ট তলত লাগু লাগুকেই থাকে অনবৰত ন তাৰপিছত মই এয়া গাখীৰ দি দিছোঁ আধা কাপ এয়া মোটামুটি মোৰ 20 মিনিটমান ফ্ৰাই হৈ গৈছিলে কিন্তু দেই আৰু গাখীৰখিনি দিয়াৰ পিছত ভালদৰে আকৌ লৰাই দিছোঁ মাজত অকণমান আৰু আধা কাপ গাখীৰ আধা কাপ পানী দি দিছোঁ আকৌ লৰাই মেলি মই অকণমান এইদৰে থাকিবলৈ দিছোঁ আৰু এতিয়া অকণমান দেখিছে খুব ধুনীয়া বলক আহিছে তাৰপিছতো আকৌ লৰাই দিছোঁ মানে জুইটো মিডিয়ামত কিন্তু থাকিব মিডিয়ামতে গোটেইখিনি ভালদৰে ফ্ৰাই কৰিব লাগিব আৰু মোৰ মোটামুটি এয়া 20-25 মিনিটমান ফ্ৰাই কৰা হৈ গৈছে ওপৰত আকৌ তেলটো বাহিৰ হৈ আহিছিলে আকৌ মই আধা কাপ গাখীৰ দিছোঁ মানে এগ কৰ্মা ক'বলৈ গ'লে আপোনাৰ গাখীৰৰে বস্তু বেছি গণে যায় আকৌ অকণমান সময় ঢাকন দিছিলোঁ আৰু মিডিয়াম হিটতে আছিলে ফ্লেমটো আকৌ এবাৰ মই ঢাকন উঠাই খুব ধুনীয়াকৈ লৰাই দিছোঁ আৰু গ্ৰেভিটো একদম অকণমান পাতলা পাতলা হৈ আছে বইল আহিবলৈ দিছোঁ খুব ধুনীয়া মিডিয়াম হিটতে বইলটোও ভালদৰে আহিছে এতিয়া আৰু অকণমান সময় ফ্ৰাই হোৱাৰ লগে লগে মই কণীখিনি দি দিম তাৰপিছত লৰাইয়ে আছোঁ লৰোৱা বহুত কাম আজি আচলতে মই সেইদিনা বনাইছিলোঁ 10টামান মানুহৰ কাৰণে আজি মই 25-30টামান মানুহৰ কাৰণেই বনাইছোঁ কিন্তু 20টা কণীয়ে দিম আৰু সেই হিচাপে আৰু দেখিছে ওপৰত পূৰা তেলটো ওপৰত গুচি আহিছে গতিকে এতিয়া সময় হৈছে আৰু কণীখিনি দিয়াৰ মই অলৰেডি কণী চণী ৰেডি কৰিছোঁ আৰু এইটো মই যিটো ৰেকৰ্ডিং কৰা ভিডিঅ'টোত মই কণীবিলাক ভাগ কৰি কাটি কাটি দিছিলোঁ এইদৰে কিন্তু আজিৰ ভিডিঅ'টো মই দেখাম আপোনালোকক সেইটোত মই কিন্তু গোল গোল কৰি দিছিলোঁ মানে পূৰা হোল এগ দিছিলোঁ আৰু মানে যদি ফালি দিয়ে তেতিয়াহ'লে কিন্তু অকণমান সাৱধানে লৰাব লাগিব ফালি দিলেও একেই হয় টেষ্ট একেই আহে একদমেই টেষ্ট বেলেগ নাপায় আপোনালোকে হোল দিয়া ফালি দিয়া কিন্তু ফালি দিলে অকণমান বেছি কেয়াৰফুল হ'ব লাগে আৰু ফালি দিলে অকণমান সঞ্চয় আৰু মিতব্য এটা যে কোনোবাই যদি এটা কণী নাখায় আধা কণীও খাব পাৰিব আৰু আপোনালোকক এতিয়া মই ভিডিঅ'টো দেখাইছোঁ আজি যিটো ভিডিঅ' মই এগ কৰ্মা বনাইছোঁ কালাৰটো দেখিছে আজি মই ইয়াতে ৰেড চিলি পাউডাৰ একদম নামমাত্ৰ দিছোঁ হোৱাইট বনাইছিলোঁ আজি আৰু ল'ৰা ছোৱালী খাব বুলি অকণমান চেনি বেছি দিছিলোঁ বাছ এটাই মানে কেইটামানে ডিফাৰেঞ্চ পাইছে আৰু দেখিছে হোল এগ ইয়াতে দি দিছোঁ মই কণী মই এটা এটা দি দিছোঁ বাছ ডিফাৰেঞ্চ এইকেইটাই দেখিছে আপুনি কালাৰটো বেছি ডিফাৰেঞ্চ দেখিছে কিন্তু সেই একেই বস্তু আৰু য'ত মই কণীবিলাক কাটি দিছিলোঁ একদম সাৱধানে লৰাইছোঁ দেখিছেনে কাৰণ ফালি দিলে এটা মানে ভয় থাকে ন গোটেই কণীৰ কুহুমবিলাক ওলাই যোৱাৰ চান্স বেছি থাকে গতিকে মই একদম সাৱধানে সাৱধানে লৰাইছোঁ আজি কিন্তু যিহেতুকে মই হোল এগ বনাইছিলোঁ সিমান সাৱধানে লৰাবলগীয়া হোৱা নাই মই দুটা কেৰাহীত বনাইছিলোঁ কাৰণ বহুত মানুহ ন বেছিকৈ মানুহৰ কাৰণে বনাইছিলোঁ আৰু এতিয়া হৈয়ে গৈছে গতিকে মই এতিয়া কেঁচা জলকীয়া কাটি দি দিছোঁ আৰু এয়া দিছোঁ মই কচুৰি মিঠি একদম ক্ৰাছ কৰি মই ভাজি লোৱা থাকে কচুৰি মিঠি আৰু গৰম মছলা দি দিছোঁ 1 টিস্পুনৰ সমান হ'ব গোটেইখিনি দিয়াৰ পিছত আকৌ সাৱধানে এবাৰ লৰাই দিম আৰু লৰাই মেলি এবাৰ এতিয়া ঢাকোন দিম কিন্তু জুইটো মিডিয়ামতকৈ অকণমান কম কৰি দিম আৰু অকণমান সময় মোটামুটি 8-10 মিনিট কম জুইত ল' ফ্লেমত
steam hobole dibo lagibo egg korma moi koluwe fry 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 aru logote okoman steam hobole dile bhal aru ei dore moi hetare nolora ei dore okoman kerahito lorai disu asolote mur bhangi joar bhoy thake na konibur ar aji tu banaute mur himan digdar hua nai karon hole gase no aru mur hoye goise ekhini etia just dhakon khon uthai অকমান জাস্ট লড়াই দিম বুলি ভাবিছোঁ আৰু লৰাওঁতে সাৱধান হ'ব লাগিব এইটোতো অবভিয়াছ কথা আৰু লৰাবই লাগিব কিন্তু মাজে মাজে এনেকুৱা নহয় কি আপুনি বহাই ৰৈছে নলৰাকৈ থাকিব কাজু বাদাম থাকিলে গাখীৰ থাকিলে তৎক্ষণাত তলত লাগি যোৱাৰ চান্স থাকে গতিকে একদম ফ্ৰিকুৱেণ্টলি লৰাব লাগিব আৰু মোৰ এইখিনি খুব ধুনীয়াকৈ হৈ গ'ল এতিয়া আৰু নমাই থ'লে হ'ল আৰু আজি সকলোৱে বহুত প্ৰশংসা কৰিছে আৰু যদি মোৰ ইয়াৰে পৰা কোনোবাই ভিডিঅ' চাই না ডিফাৰেঞ্চটো গমেই পাব যে আজি দেখোন এইটো হোল কণী আনিছিলে সেইটো বেলেগ ৰেচিপি শ্বেয়াৰ কৰিছে নেকি একে ৰেচিপি শ্বেয়াৰ কৰিছোঁ মই একদম ডিফাৰেঞ্চটো কেৱল মই ক'লোৱে কালাৰৰ ডিফাৰেঞ্চ বাকী একো ডিফাৰেঞ্চ নাই মাত্ৰ আজি বনোৱাটোত মই অৰ্থাৎ আজি য'ত পাৰ্টিত লৈ গৈছোঁ তাত মই জ্বলা দিয়া নাছিলোঁ বেছি জ্বলা দিয়া নাছিলোঁ আৰু আগৰ এই ৰেকৰ্ডিংটোত অকণমান বেছি জ্বলা দিছিলোঁ গতিকে আপোনালোকে ট্ৰাই কৰিব পাৰে বাইদেউহঁতেও বহুত ভাল লাগিছে গীতি বাইদেউহঁতৰ বহুত ভাল লাগিছে আৰু হৈ গ'ল মোৰ এয়া এগ কৰ্মাটো আৰু দেখিছে এইটো কালাৰটো আপোনালোকে ধৰিবই পাৰিব এইটো এতিয়া মই দিছোঁ বিৰিষ্টা আৰু বিৰিষ্টা এইটো পিঁয়াজ ফ্ৰাই আৰু বিৰিয়ানীত যিটো পিঁয়াজ ফ্ৰাই ব্যৱহাৰ কৰে সেইটো পিঁয়াজ ফ্ৰাইয়ে বিৰিষ্টা কয় আৰু বিৰিষ্টা দিলে খুব ভাল লাগে আৰু অকণমান ধনিয়া ওপৰত ধুনীয়াকৈ সজাই দিব পাৰে আৰু এইটো মই আগৰ ৰেকৰ্ডিঙৰ হিচাপে দেখাইছোঁ আপোনালোকক যিটো মই ফালি দিছিলোঁ কণী আৰু আজি পাৰ্টিত লৈ যোৱা এই কৰ্মা হৈছে এইটো দেখিছে কণীবিলাক এটা এটা হৈ আছে আৰু কালাৰটো চাওক ডিফাৰেঞ্চ হোৱাইট এগ কৰ্মা আৰু সেইটো অকণমান য়েল'ইছ টাইপ হৈছে বাৰু এতিয়া বনাই মেলি আৰু একো কৰা নাই আমি খাই বৈ ৰেডি হৈ পাৰ্টিলৈ যাবলৈ ওলাইছোঁ আৰু মই আপোনালোকক লগ পাই আছোঁ এতিয়া আমি গৈ আছোঁ তললৈ ৰেডি চেডি হৈ আহিলোঁ দেৰি হৈ গ'ল বহুত আৰু আজি বহুত মানে বহুত দিনৰ মূৰত ছয়মাহমানৰ মূৰত নেকি একদম চুৱেটাৰ নিপিন্ধাকৈ ওলাইছোঁ চুৱেটাৰ লৈছোঁ কিন্তু তাৰপিছত আৰু এতিয়া 9 মিনিটমান লাগে আৰু আমাৰ ওচৰতে বেছি দেৰি ন বেছি দূৰ নহয় তাতে মই সকলোৰে ভিডিঅ' নকৰোঁ চাগে সবৰে ঘৰত বা এনেকুৱা হ'লে ভিডিঅ'বোৰ নকৰোঁ এয়া জাষ্ট বাকী আৰু বাকী অকণমান যি পাৰোঁ সেয়াই দেখাম আৰু এতিয়া গাড়ীত উঠোগৈ তাৰপিছত আৰু বাকীখিনি দেখাম আৰু এই ভিডিঅ'টো অলপ আগতে কৰা ভিডিঅ' আছিল মানে বিহুৰ বহাগ বিহুৰ আগতে কৰা ভিডিঅ' আছিল আমি আচলতে আজি গৈ আছোঁ বিহুৰ ৰিহাৰ্চেল কৰিবলৈ অৰ্থাৎ আমি আমেৰিকাত মিনিয়াছটাত আমি য'ত থাকোঁ সকলোৱে লগ লাগি বিহুৰ প্ৰেক্টিচ কৰোঁ ন চ' প্ৰেক্টিচ সমবেত সংগীত কোনে কি মানে হুঁচৰি চুঁচৰি যি পাৰোঁ আৰু এদিন এদিন এইদৰে উইকেণ্ড লৈ লৈ প্ৰেক্টিচবিলাক কৰা হয় আৰু গতিকে এইটো প্ৰেক্টিচ আগতে কৰিছিলোঁ যেতিয়া বৰফ আছিল বাহিৰখন দেখিছে বৰফেৰে গোটেইখন একদম ভৰ্তি গতিকে আপোনালোকে দেখিবই পাইছে বা বাহিৰত পূৰা বৰফ আছে এতিয়াতো বৰফ নাই মোৰ ভিডিঅ' দেখিছে আপোনালোকে বিহুৰ ভিডিঅ'ত বৰফ নাই গতিকে এইটো বিহুৰ আগৰ ভিডিঅ' আছিল আমাৰ প্ৰেক্টিচ তেতিয়া চলিয়ে আছে আৰু এতিয়াও চলি আছে চব ভিডিঅ' মই কৰা নাই প্ৰত্যেকবাৰ আৰু এয়া পাই গ'লোঁ আমি ঘৰবিলাক বৰ ধুনীয়া ইয়াতে একদম বহুত ডাঙৰ ডাঙৰ কিন্তু দেখিবই প্ৰেক্টিচবোৰ আজি দেখুৱা নাই
আমার ডিনার এটা করবর টাইম হল প্র্যাকটিস ট্র্যাকটিস গুটে গেল দেখা নাই কারণ বিহুত দেখবই আপনাদের আমি কি করিম কি নকরিম ডিনারত এই আলু পিটিকা আসে বুটর ডাইল আলু পিটিকা আর বাটার পনির বনাইছিল গীতি বাইদে এইটু মই বনাইছিল আর এইটুও আসে কণী কোনে বনালে মই ইমান নাজানো এইটুও কণী আসে আমি কণী তিনটাই বনাইছিল তারপর এইটু একদম বাহর গাজর সহিতে মাছর এটা বাইদে বনাইছিল আর এইটু মিক্স সালাড আর বাটার পনির গীতি বাইদে বনাইছিল মই এইটু জানো তারপর এয়া চিকেন বনাইছিল দুবিধ চিকেন তিনবিধ চিকেন আসে পুরা আমার এটা খাওয়া বার টাইম আহি গেল আর সবে খাই বই বাকি আর মই কন্টিনিউ করে আসো নতুনকে লগ পাইছো যে আনি ই গুয়াহাটি থেকে জুরোডত ধরতে দ্য ফার্স্ট টাইম ব্যাচেলার কিন্তু এটা থ্যাংক ইউ ডেভিডিও নাজি বাইদেউ বহুত দেরিকে আহিছে কিন্তু আজি আর এয়া গীতি বাইদেউ গীতি বাইদেউ কিমান কষ্ট হয়েছে যে এটা গোটে পার্টি একদম হোস্ট করেছে গীতি বাইদেউ আমি এতিয়া যাওঁগে এয়া গিটার বজাই আছে বিরাট ভাল লাগিছে আর থ্যাংক ইউ দেই আর আহি এই কাপড় চাপড় চেঞ্জ করা নাই করিমে এতিয়া ভাবিছো ভিডিওটা শেষ করো আশা করছো আপনার সকলে মূর সদায় নিচিনা আজি ভিডিওটা ভাল পাইছে আর ভিডিও ভাল পালে মূর চ্যানেলটা আপনাদের সাবস্ক্রাইব করব নতুন ভিউয়ার্স হলে অবভিয়াসলি চ্যানেলটা সাবস্ক্রাইব করে দিব লাইক শেয়ার আর কমেন্ট করে জানাবলে না পাহরিব কেনকা পালে নেক্সট এটা আর খুব সুন্দর ভিডিও লগ পাওয়ার আশায় আজিলে বাই বাই থ্যাংক ইউ ভেরি মাছ